হৈছে এইকেইদিন কেনেকৈ গড়া খহনীয়া হৈছে। এই গড়া খহনীয়া এনেই হোৱা নাই, আমাৰ ক্ষমতাৰ কাৰণে অহা নাই, সকলোৱে দেশ গঠনৰ কাৰণে আহিছে। নৰেন্দ্ৰ মোদী ডাঙৰীয়া তৃতীয়বাৰৰ কাৰণে প্ৰধানমন্ত্ৰী বনোৱাৰ সংকল্প লৈ আহিছে। এনেকুৱা নহয় যে কোনোবাই এইসকল মানুহ ক্ষমতাৰ কাৰণে আহিছে, ক্ষমতাৰ কাৰণে আহিলেতো আজিৰ পৰা ছয় বছৰ আগতে আহিলে হয়। এইসকল ব্যক্তি আহিছে যে কংগ্ৰেছত আৰু কোনো নীতি নাই, কংগ্ৰেছত নেতা নাই, কংগ্ৰেছৰ আদৰ্শ এতিয়া ভ্ৰষ্ট, কংগ্ৰেছ কৰি একো লাভ নহ'ব। নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত দেশক আগুৱাই লৈ যাবলৈ সকলোৱে অংশগ্ৰহণ কৰিব লাগিব। হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত নতুন অসম গঢ় দিবলৈকে সকলোৱে অংশগ্ৰহণ কৰিব লাগিব। তাৰ কাৰণে সকলোৱে এনেকৈ আবাল বৃদ্ধ বনিতা সকলো ওলাই আহিছে আৰু বিজেপি দলত যোগদান কৰিছে। বহুতে কয় যে বিজেপিলৈ আমাৰ কাৰণে সকলো আমাৰ দল সকলোৰে কাৰণে খোলা। সংখ্যালঘু সংখ্যাগরিষ্ঠ এতে কথা নাই, আমি ভারতীয় প্রত্যেকগী মানুষের কারণে দল আমার খোলা। যখন ভারতক ভাল পায়, যখন ভারতক আগুয়াই লওয়ার চেষ্টা করে, সকলের কারণে বিজেপি দল খোলা। তেনেকৈ সকলো আহিছে, সকলকে স্বাগত। মই কৈছো যে যখন আজি 300 জয়েন করেছে, 150 মাইনরিটি মানে জয়েন করেছে, যখন ভারতক ভাল পায়, যখন ভাল পায়, মাজত ধর্মের কথা নাই, জাতির কথা নাই, সকলে বিজেপি দলে আহিব পারে। বিজেপি দল সকলের কংগ্রেসের প্রার্থী নাই বলে নাই, তো ঝুঁঝুড়াতো নাই, কাজিরঙাতো নাই, নাম শুনেছে নাকি? তাহলে নামে শুনা নাই, জানে যে 3 লাখ 3 লাখ ভোটের ব্যবধানত হারিব, গতি হারিবলে কোন আহে, হারিবলে বিচার নাই। গতি ইলেকশনের একচুয়ালি কালিয়ে আমি আমার রিজাল্ট আমার ক্যান্ডিডেট সিলেকশন হওয়া ক্যান্ডিডেট এনাউন্সমেন্ট হওয়ার আমি জয়লাভ করছো, বাকি সকল সকল শুই আছে দেখাই নাজানো সময় কোকসন যুজখান পলরিয়া নেতা আহি আর কিনা করবো বলে মানে নাভাবো। যখন পলরিয়া নেতা নগাঁওলকে আহিছে, তেওঁলোকে নগাঁওত নগাঁৱৰ নগাঁৱৰ উচিত প্ৰত্যুত্তৰ সন্মুখীন অনলাইন পি এমৰ যিটো ডকুমেণ্ট কৈ দিছোঁ, অহা 8 তাৰিখে আবেলি প্ৰধানমন্ত্ৰী ডাঙৰীয়া আমাৰ ৰয়া বিমানবন্দৰত উপস্থিত হ'ব। তাৰপৰা তেখেত কাজিৰঙালৈকে যাব, কাজিৰঙাত নৈশ যাপন কৰিব। 9 তাৰিখে ৰাতিপুৱা প্ৰধানমন্ত্ৰী ডাঙৰীয়াই কাজিৰঙাত জীপ চাফাৰী আৰু হাতী চাফাৰী কৰিব। তাৰপাছত তেখেতে অৰুণাচললৈ যাব, অৰুণাচললৈ আহি আমাৰ লাচিতৰ প্ৰতিমূৰ্তি ৰাইজৰ কাৰণে উৎসৰ্গা কৰিব। তাৰপাছত তেখেতে আকৌ আমাৰ যিখন মেলেং মেটেলি তাৰ বিশাল সভাখনত ৰাইজক সম্বোধন কৰিব আৰু ৰাতি আমাৰ যোৰহাট চাৰ্কিট হাউচত তেখেতে নৈশ যাপন কৰিব। 10 তাৰিখে অপৰাধী বিদায় প্ৰধানমন্ত্ৰী ডাঙৰীয়া, মই এনেকুৱা প্ৰধানমন্ত্ৰী দেখিছোঁ যে যিজন প্ৰধানমন্ত্ৰী অসমৰ পৰা 24 বছৰ ৰাজ্যসভাৰ সাংসদ আছিল, 10 বছৰ প্ৰধানমন্ত্ৰী আছিল, অসমত তেনেকৈ থকা নাছিল। কিন্তু এইগৰাকী প্ৰধানমন্ত্ৰীয়ে 3 মাহৰ পাছে পাছে অসমত আহে আৰু অসমত নৈশ যাপন কৰে। আমাৰ কাৰণে এইটো গৌৰৱৰ কথা, যোৰহাটবাসীৰ কাৰণে, কাজিৰঙা সকলোৱে বিশ্ববন্দিত নেতা, বিশ্বৰ জনপ্ৰিয় প্ৰধানমন্ত্ৰী, জনপ্ৰিয় ৰাজনীতিবিদ, তেওঁ আহি পেলাই আমাৰ কাজিৰঙাত থাকিব। কাজিৰঙাই সেইদিনাখন 100% প্ৰান্তীয় দিব মই আশা কৰিছোঁ।